কোনো ধৰণৰ টকা পইচা নিদিয়াকৈ মই যে এইখিনি আজি পাবলৈ সক্ষম হৈছোঁ, সেইবাবে মই বহুত বহুত সুখী। আজি মই জীৱনত 2014 চনৰ পৰা আজি পৰ্যন্ত পুলিচত মই দৌৰি আছোঁ। মোৰ এটা দৃঢ় বিশ্বাস আছিল যে মই এদিন নহয় এদিন মই অসম আৰক্ষীত জইন কৰিমেই, আৰু সেইবাবে মই বহুতবোৰ এক্সাম দিছোঁ যদিও মই সেইবোৰ এক্সামত মই মানে ইমানটা মোৰ মানে মন নাই, হ'লেও মানে মোৰ অসম আৰক্ষীটো বহুত ভাল লাগে। আজি যিটো বস্তু বিচাৰিছিলোঁ জীৱনত সেই বস্তুটো মই আজি পালোঁ, আৰু ভবা নাছিলোঁ যে মই ইমান ডাঙৰ এটা মানে ডাঙৰ নহয় ইমান আজি যে এনেকুৱা এচাই এটা পোষ্টত যে মই পাবলৈ সক্ষম হৈছোঁ, সেইটো সেইবাবে মই নিজকে মই ধন্য মানোঁ। আৰু মই সকলোকে অনুৰোধ জনাওঁ যে সকলোৱে কষ্ট কৰি থাকিলে সকলোৱে এদিন সফল হ'বই। মই যেনেকৈ দহ বছৰ ধৰি আজি পৰ্যন্ত দৌৰি আছোঁ। মই যিখিনি বিচাৰিছিলোঁ মোৰ ল'ৰা দিয়াৰ কাৰণে মই বহুত বহুত অন্তৰত ভাল লাগিছে। সেই অনুপাতে আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰী ছাৰে যিখিনি আমাক পইচা নোহোৱাকৈ যে এই আমাক দিছে সুবিধাকণ, সেইকাৰণে মই বহুত বহুত ভাল পাইছোঁ। আৰু আমাৰ উঠি অহা প্ৰজন্ম যদি এনেকৈ এটা সুবিধা অনুষ্ঠান পায় তেনেহ'লে মই নথৈ সুখী হ'ম। এইখিনিয়ে কৈছোঁ মই, নমস্কাৰ কৃষ্ণ। প্ৰথমতে মোৰ ল'ৰাটোৰ ৰিজাল্ট পাই মই বহুত সুখী। তাত ল'ৰা ছোৱালীকেইটাৰ কাৰণে মই বহুত কষ্ট কৰিছোঁ, আজি তাৰ ফল মই পাই বহুত আনন্দিত, বহুত সুখ পাইছোঁ। দুহেজাৰ 2014 চনৰ পৰা আমি যি পৰিৱৰ্তনকামী চৰকাৰৰ সপোন দেখিছিলোঁ, সেই সপোন এতিয়া আমাৰ চকুৰ আগতে আমাৰ জিলিকি উঠিছে। ইমান এজন দুখীয়া ঘৰৰ মানে ল'ৰাই পুলিচ উপ পৰিদৰ্শক পদত নিযুক্তি হ'বলৈ সক্ষম হৈছে, তাৰ বাবে আমি অসম চৰকাৰ তথা আমাৰ পৰিৱৰ্তনকামী যি আমি ৰাইজে সপোন দেখি যিখন চৰকাৰক শাসনৰ গাড়ীত বহাইছিলোঁ সকলোকে আমি সন্মান প্ৰদৰ্শন কৰিছোঁ। লগতে আৰু ক'বলৈ একো নাই, শেষত কওঁ জয় আই অসম, জয় আই অসম।